এইবাৰ মেঘালয়ত আচলতে কোনো চালকসন্থা নহয়, এইবাৰ মেঘালয় আৰক্ষীৰ ৰোষৰ বলি হ'ল এখন গুৱাহাটীৰ পৰা যোৱা এখন আল্ট্ৰাবাছ, আৰু আল্ট্ৰাবাছখনক ঘণ্টাৰ পিছত ঘণ্টা ধৰি আবদ্ধ কৰি ৰখা হ'ল। এটা এখন চাইনবোৰ্ডত সামান্য আঘাত পোৱাৰ পিছত সেই স্থানত আচলতে চালকক নি তেওঁলোকক আচলতে মেডিকেল কৰোৱা হ'ল। আৰু সেই বাছত যোৱা আচলতে যিসকল যাত্ৰী, সেই যাত্ৰীসকলে বহু ঘণ্টা ধৰি তেওঁলোকে আবদ্ধ হৈ হ'ল, আৰু যি পুৱাৰ ভাগত সেই বাছখন অসমলৈ ঘূৰি আহিবলৈ দিয়া হ'ল, আৰু যাক লৈ সামাজিক মাধ্যমত ইতিমধ্যে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল এগৰাকী অসমৰ আচলতে চালক, বিশেষ বা পৰিচিত চালক ৰূপম দত্তই, আৰু তেওঁ সামাজিক মাধ্যমত উল্লেখ কৰাৰ পিছত, আৰু যিটো এই মুহূৰ্তত আমি ৰূপম দত্তৰ সৈতে আছোঁ, যোৱাকালি যিখন বাছৰ কথা উল্লেখ কৰিছে যে আপুনি সামাজিক মাধ্যমত আপোনাৰ উল্লেখো কৰিছে, কি ধৰণৰ কেনেধৰণৰ ঘটনা সংঘটি হৈছে বা ইয়াক লৈ আপোনাৰ কি মন্তব্য? আচলতে এখন বাছ গৈছিলে ৰিজাৰ্ভত আপোনাৰ বোকাখাট ৰজাবাৰীৰ পৰা আপোনাৰ শ্বিলঙলৈ ফুৰিবলৈ। তাৰ 41 যাত্ৰী আছিলে, তাত ছোৱালী আছিলে, সৰু কেঁচুৱা আছিলে, মহিলা আছিলে, পুৰুষ আছিলে। তো গাড়ীখন কিবা এটা কাৰণত পুলিচে এটা ৰাস্তাইদি যাবলৈ ক'লে আগত জাম থকাৰ কাৰণে, তেওঁলোকে যাওঁতে সৰু বোৰ্ড এখনত লাগিলে, সেইটোকে ইছ্যু বনাই পুলিচে লৈ গ'ল গাড়ীখন। কালি ৰাতি গধূলিৰ পৰা আজি দিনলৈকে গাড়ীখন তাত আবদ্ধ কৰি ৰাখিলে। তেওঁলোকৰ ভাষ্য, আজি দেওবাৰ, আজি PWDৰ মানুহ নহালৈকে, মানে সেই বোৰ্ডখন PWDৰ আছিলে, গাড়ী আবদ্ধ হৈ থাকিব, যদি আজি নাহে তেনেহ'লে কাইলৈও থাকিব, এনেকুৱা টাইপ থ্ৰেটনিং দিছে আৰু অসভ্য ব্যৱহাৰ কৰিছে। গোটেই ৰাতি সেই মানুহখিনি গাড়ীখিনি ভিতৰতে থাকিলে, ল'ৰা ছোৱালীৰ সৈতে কি খাইছে কি বৈছে কোনেও এটা বাছ বিচাৰ নকৰিলে। তো ৰাতি মই গাড়ী চলাই আহি আছিলোঁ, মাছখোৱা ধেমাজিলৈ আহি আছিলোঁ। তো আহি থাকোঁতে মোক ফোন কৰিলে তাৰপৰা ড্ৰাইভাৰজনে, তাৰ প্ৰতিক্ৰিয়া হিচাপে ৰাতিপুৱা তাৰ ভিডিঅ' ফুটেজ অলপ ল'লোঁ, লৈ পেলাই আমি সামাজিক মাধ্যমত দিলোঁ, গোটেই নিউজ চেনেলত দিলোঁ। নিউজ চেনেলে লগালগ সঁহাৰি জনাই পেলাই নিউজবোৰ বজালে, তালে ফোনাফোনিও কৰিলে। অৱশেষত তেওঁলোকে অলপ ভয় খায়, বাছখন এৰি দিলে, এতিয়া বাছখন আহি আছে। এই চেগতে মই সমূহ অসমবাসী, সামাজিক মাধ্যমত অসমবাসীয়ে যি ছাপোৰ্ট দিলে আৰু নিউজ চেনেলে যেনেকৈ আমাক লগ দিলে, নিউজ চেনেলৰ এই ভূমিকাক একদম শলাগ লৈছোঁ। আৰু তেওঁলোকে এনেদৰে আগন্তুক দিনত অসমৰ হকে কাম কৰি যাব, অসমীয়াৰ কাৰণে মাত মাতি যাব বুলি আশাবাদী। একচুৱেলি অসমীয়া শব্দটো ক'বলৈ অলপ বেলেগ লাগে, কাৰণ অসমত ভিন্ন জাতিৰ মানুহ থাকে। মোৰ মতে বা আমাৰ ড্ৰাইভাৰ সমাজৰ মতে, অসমৰ চাৰিসীমাৰ ভিতৰত বাস কৰা প্ৰতিজন মানুহ যি অসমৰ অসমীয়াক ভাল পায় তেওঁৱে অসমীয়া, আমি তেনেকৈ ভাবোঁ, আৰু আমি তেনেকৈ সেইটোৱে অসমীয়াৰ সংজ্ঞা দি লৈছোঁ। তো আমি বহুত ধন্যবাদ জনাইছোঁ প্ৰতিজন নিউজ চেনেলক, প্ৰতিটো নিউজ চেনেলক, প্ৰতিজন অসমবাসী ৰাইজক, যিসকলে এনেকুৱা বিপদৰ সময়ত আমাক লগ দিলে। কিন্তু এইটো যে শেষ ঘটনা এনেকুৱা নহয়, এনেকুৱা ঘটনা মেঘালয়ত আকৌ হ'ব। আমি এই চগতে মেঘালয়সমূহ পুলিচক হওক, তাত যিবোৰ সংগঠন আছে, সকীয়াই দিছোঁ, অসম নহ'লে মেঘালয় বন্ধ হৈ যাব। আমি তেনেকুৱা হিংসাত্মক কাৰ্যকলাপ কেতিয়াও নকৰোঁ, অহিংসাৰভাৱে আমি সদায় কাম কৰি আছোঁ। তেওঁলোকে যদি এনেকুৱা আক্ৰমণ কৰি থাকে, প্ৰত্যাক্ৰমণ কিন্তু নিশ্চিত হ'ব, আৰু তাৰ কাৰণে পিছত আমাক জগৰীয়া কৰিলে লাভ নহ'ব। তো মেঘালয় গাড়ী আহি থাকে, ভালে ভালে আপোনালোক আহক, ভালে ভালে যাওক, আমি তাকেই কামনা কৰোঁ। এনেকুৱা নকৰিব যাতে আপোনালোক আহিলে আপোনালোককো এনেকৈ 10 ঘণ্টা 11 ঘণ্টা ৰখাম, তেনেকুৱা কাম আমি নকৰোঁ। কিন্তু যেতিয়া উপায় নহয়, তেতিয়া আমি তেনেকুৱা কাম, আমি চালকৰ বৃহত্তৰ আমাৰ যি চালক সন্থা গোটেই নৰ্থ ইষ্টৰ বেচিছত, আমি তেনেকুৱা এটা পদক্ষেপ ল'ম। যদি নেক্সট টাইম অসমৰ চালক আৰু অসমীয়া মানুহক যদি তাত হাৰাশাস্তি কৰে, আমি মনে মনে বহি নাথাকিম। এইটো আজি প্ৰথম আমাৰ পদক্ষেপ আছিলে, নেক্সট পদক্ষেপটো ইয়াতকৈ অলপ জংগী আকাৰে ল'ম। আজিতো আমি ভাবিছিলোঁ যোৰাবাদ বন্ধ কৰি দিম, কিন্তু বিশেষ তেওঁলোকে বুজি পালে, কিবা এটা ইংগিত পালে, তেওঁলোকে এৰি দিলে, তাৰ কাৰণে তেওঁলোককো ধন্যবাদ জনাইছোঁ। আগতে দিনত আপোনালোকে এটাই মনত ৰাখিব, অসমবাসী অকলশৰীয়া নহয়, অসমবাসীৰ লগত গোটেই অসমবাসী সদায় থাকে। তো আমি খুব মানুহৰ লগত ভালকৈ থাকোঁ, চবকে প্ৰেম কৰোঁ, চবৰ লগত ভাল হয়। তাৰ অৰ্থ এইটো নহয় যে আমি কাজিয়া কৰিব নাজানো, আমি বেয়াকৈ ক'ব নাজানো, আমি চব জানো, কিন্তু আমি নকৰোঁ ওচৰৰ ৰাজ্য। আপোনালোকো ভালে থাকক, আমাকো ভালে থাকিবলৈ দিয়ক। তাত যিহেতু অসমৰ বহুত গাড়ী চলি আছে, কোনো গাড়ীয়ে কষ্ট পাব নালাগে। যদি এখন গাড়ীয়ে কষ্ট পায়, তেনেহ'লে ইয়াত 10খন গাড়ীয়ে কষ্ট পাব আগন্তুক দিনত। থেংক ইউ। এই আছিল ৰূপম দত্ত। তেওঁলোকে উল্লেখ কৰিছে যে যোৱাকালি যি ঘটনা সংঘটিত হ'ল, সেই আচলতে তেওঁলোকে ফুৰিবলৈ গৈছিল সেইখন আল্ট্ৰাবাছৰ যিসকল যাত্ৰী, আৰু ফুৰিবলৈ গৈ আচলতে মেঘালয় আৰক্ষীয়ে ঘণ্টাৰ পিছত ঘণ্টা ধৰি আবদ্ধ কৰি ৰাখিলে আজি পুৱাৰ ভাগলৈকে। আজি বাছখন সেই বাছখন ঘূৰি আহি আছে। কিন্তু এটা কথা উল্লেখ কৰিব লাগিব যে পূৰ্বৱৰ্তী সময়ত যদিহে মেঘালয়ৰ আৰক্ষী প্ৰশাসনীয় বা মেঘালয়ৰ যিসকল বা সন্থা আছে বা বিভিন্ন দলংগত আছে, তেওঁলোকে যদি অসমৰ গাড়ীৰ ওপৰত এনেধৰণৰ যদি আতিশয্য চলায়, তেন্তে পৰৱৰ্তী
পৰৱৰ্তী সময়ত অসমৰ এইসকল যিসমূহ আচলতে বাছ মালিক সন্থা বা তেওঁলোকৰ যিসকল চালক সন্থা আছে তেওঁলোকে ইয়াৰ বিৰুদ্ধে কঠোৰ পদক্ষেপ গ্ৰহণ কৰিব, প্ৰয়োজনবশতঃ তেওঁলোকে যোৰাবাটত সেইসমূহ তেওঁলোকৰ গাড়ীও আবদ্ধ কৰি ৰাখিব আৰু তাৰ সংকাৰ প্ৰদান কৰিছে যাতে সকলোৱে সমিলমিলে যাতে থকাৰ আহ্বান জনাইছে। আৰু যিহেতু অসমৰ বহু গাড়ী ইতিমধ্যে মেঘালয়লৈ আচলতে তেওঁলোকে যাত্ৰীবাহী বা অন্যান্য তেওঁলোকে যাত্ৰী কঢ়িয়াই লৈ যায়, কিন্তু পৰৱৰ্তী সময়ত যাতে তেনেধৰণৰ ঘটনা সংঘটিত নহয় তাৰ প্ৰতি আহ্বান জনাইছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।